আসসালামু আলাইকুম বন্ধুসকল, এই যে লাইটিং কোম্পানীৰ তৰফৰ পৰা সকলোকে মই আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। মোৰ নাম হাফিজুর রহমান। মই আজি আপোনালোকক দেখাবলৈ লৈছোঁ এটা ওৱান ষ্টাৰ হোলাৰ। এইখন খুব এখন সুন্দৰ হোলাৰ আৰু 20 SP ডিজেল ইঞ্জিন, চাৱান কোম্পানীৰ এটা 20 SP ডিজেল ইঞ্জিন হয়। এইখন এক ভাই অৰ্ডাৰ কৰিছে ৰঙিয়া দি সোমাই ভূটান ৰাস্তাৰ কাষত, একদম ভূটান যাই পায়। তেখেতে অৰ্ডাৰ কৰিছে যোৱা সপ্তাহত, আমি অলৰেডি মিচিংখন ৰেডি কৰিছোঁ, তেখেতে আহিছে মিচিংখন ল'বলৈ। সেই হিচাপত মই ভিডিঅ'টো আপোনালোকৰ ওচৰত দাঙি ধৰিছোঁ। গতিকে এই ধৰণৰ যদি ওৱান ষ্টাৰ হোলাৰ 20 SP ডিজেল ইঞ্জিনৰ লগত আপোনালোকক লাগে, তেতিয়াহ'লে তলৰ ডিস্ক্ৰিপশ্যনত নম্বৰ আছে, অতি শীঘ্ৰে ফোন কৰি আপোনালোকে যোগাযোগ কৰি অৰ্ডাৰ কৰিব পাৰিব। অৰ্ডাৰ কৰাৰ পিছত 1 সপ্তাহ বা 10 দিনৰ ভিতৰত মিচিং ডেলিভাৰী দিয়া হয়। আমাৰ অলৰেডি বুকিং চলি আছে, মাল খুব সীমিত, সেই হিচাপত মানে সপ্তাহত 2-3টা আমাৰ অলৰেডি আহি পায়, সেই হিচাপত মানে সীমিত অৰ্ডাৰ লোৱা হয়। গতিকে আপোনালোকক যদি এই ধৰণৰ ইণ্ডিয়ান শ্ৰীধৰ বা ওৱান ষ্টাৰ বা টাইগাৰ, এই ধৰণৰ মই বহুতো ভিডিঅ' দিছোঁ, যিখন হোলাৰে আপোনাৰ পচন্দ হয় জাষ্ট ফোন কৰি কৈ অৰ্ডাৰ দিলে আপোনালোকে পাই যাব। গতিকে মোৰ ভিডিঅ' বনোৱাৰ সিমান এক্সপেৰিয়েঞ্চ নাই, তথাপিও মই কিছুমান ভিডিঅ' আপোনালোকৰ ওচৰত দাঙি ধৰোঁ। গতিকে মোৰ চেনেলটো যদি ভাল লাগে অলপ লাইক কৰি দিয়ক, শ্বেয়াৰ কৰি দিয়ক আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু বেল ন'টিফিকেশ্যনটো ডুবাই ৰাখক, যাতে মোৰ ৰাইচ মিল সম্পৰ্কৰ ভিডিঅ' দিলে আপোনালোকৰ মোৰ সোনকালে যায়। ইয়াৰ মই ইঞ্জিনটো চেল্ফত ষ্টাৰ্ট কৰাই মই দেখাম। এইখন চাওক, এইটো 20 SP এই ইঞ্জিনখনৰ ওজন আছে 200 kg আৰু হোলাৰখনৰ ওজন আছে 95 kg। ইয়াৰ চাওক ওৱান ষ্টাৰ, চাওক ইয়াৰ চাই লওক ওৱান ষ্টাৰ হোলাৰ। খুব প্ৰতি ঘণ্টাত আপোনালোকে 12-15 মোন ধান অনা আছে, বান্ধিব পাৰিব 100%। প্ৰথম অৱস্থাত অলপমান কম হয়, লাহে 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 ইঞ্জিনটো যেতিয়া বহি যায় লটটো অলপ চিলাইট বুৰাব লাগে, বুৰাই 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 লাহে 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 আপোনালোকে যি উষ্ণ ধান হয় 15 মোনৰ ওপৰত আপোনালোকে অনা আছে বান্ধিব পাৰিব। কিছুমান ঠাইত কাৰেণ্টৰতো আজিকালি জানে কেনেকুৱা প্ৰব্লেম, কাৰেণ্টৰ ৰাইচ মিল এখন ল'লে বহুত খৰচ, সেই হিচাপত ধৰক এই ধৰণৰ ৰাইচ মিলবিলাক যদি লয় আপোনালোকে খুব কম খৰচৰ ভিতৰত আপোনালোকে ল'ব পাৰিব। এয়া চাওক খুব সুন্দৰ এখন হোলাৰ, মই ফ্ৰেমত ফিটিং কৰি দিছোঁ, ইয়াত কোনো ফাউণ্ডেশ্যন কৰিব নালাগে, কোনো ঢালাই কৰিব নালাগে, একেবাৰে ডাইৰেক্ট ইয়াতে আপোনালোকে আহি টেষ্টিং কৰি ল'ব আৰু তাতে যাই নুমাই ডাইৰেক্ট ধান বানিব, কোনো অসুবিধা নাই। ইয়াত কোনো নখ দিব নালাগে আৰু অট'মেটিক চাউল ঝাৰা হৈ ফ্ৰেছ হৈ ওলাই আহে, ইয়াৰ ভুচিবিলাক মিহি আৰু ইয়াৰ পাৰ্চৰ দামো কম। তেনেকৈ 670 এটা মডেল আছে, তাৰ পাৰ্চৰ দাম বহুত। সেই হিচাপত এইখন ইণ্ডিয়ান শ্ৰীধৰ হোলাৰ, এইখন ওৱান ষ্টাৰ বা ইণ্ডিয়ান শ্ৰীধৰ বা টাইগাৰ, এই হোলাৰগুলো কিন্তু পাৰ্চৰ দাম কম আৰু যথাযথে পায়। ইয়াত চাওক, মই চেল্ফত বেটাৰী দি দিছোঁ, বেটাৰী কানেকশ্যন কৰিছোঁ, চেল্ফত ষ্টাৰ্ট কৰিছোঁ, চাওক কি ধুনীয়াভাৱে চলি আছে, চাওক চাই লওক। গতিকে আমাৰ অল অসমৰ ডেলিভাৰী সুবিধা আছে, গতিকে আপোনালোকে ঘৰতে বহি অনলাইন অৰ্ডাৰো কৰিব পাৰিব বা আমাৰ ইয়াৰ দোকানত আহিও আপোনালোকে ল'ব পাৰিব। এয়া আমি মিচিংখন উঠাই দিলোঁ, চাওক এয়া তেখেতে ল'ব আহিছে, অলৰেডি আমাৰ ইয়াতে আহি পাইছে। এতিয়া আমি মিচিংখন আমি মানুহ মাতি দি উঠাই দিছোঁ, ইয়াত চাওক অলৰেডি আমাৰ হোলাৰটো উঠোৱা হৈছে, সেই হিচাপত চাই লওক। গতিকে এই ধৰণৰ যদি ৰাইচ মিলগুলো আপোনালোকৰ যদি পচন্দ হয় অতি শীঘ্ৰে তলৰ ডিস্ক্ৰিপশ্যনৰ নম্বৰত যোগাযোগ কৰক। আৰু আপোনালোকে নিজে ভাবিব যে কোনটো ল'ব, মই ভিডিঅ'ত কৈ থাকোঁ ওৱান ষ্টাৰ ল'ব নে ইণ্ডিয়ান শ্ৰীধৰ ল'ব নে টাইগাৰ ল'ব নে